প্ৰথমে মোৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ হাঁহৰ মাংসৰ এটা ৰেচিপি। আহকচোন ৰেচিপিটো আৰম্ভ কৰোঁ। মাংসখিনি এতিয়া মই মেৰিনেট কৰি ল'ম। ইয়াত মই লৈছোঁ হাঁহৰ মাংস 1 কেজি আৰু গোটা জিৰা 2 চামুচ, গোটা ধনিয়া 2 চামুচ, 1 চামুচ চব গুটি, 1 চামুচ জালুক আৰু 2টা শুকান জলকীয়া মই ভালদৰে পিচি লৈছিলোঁ। এই মছলাখিনি এতিয়া পিচি লোৱা মছলাখিনি মই ইয়াত দি লৈছোঁ। লগতে দিছোঁ 2 চামুচ আদা নহৰু পেষ্ট, এটা পিঁয়াজ, 1 চামুচ হালধি গুড়ি আৰু অকণমান মিঠাতেল দিছোঁ। এই আটাইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম আৰু 1 ঘণ্টাৰ কাৰণে এইখিনি ৰাখি দিম। ইয়াত আৰু মই অন্য মছলা ব্যৱহাৰ নকৰোঁ, পিচি লোৱা মছলাখিনি দি ল'লোঁ আৰু এনেদৰেই বনালে ভাল লাগে। মাংসখিনি ভালদৰে মিক্স কৰি ল'লোঁ। এতিয়া এইখিনি 1 ঘণ্টামানৰ কাৰণে থৈ দিম। এতিয়া এখন কেৰাহী গৰম হ'বলৈ দিছোঁ আৰু ইয়াত অলপমান মিঠাতেল দি লৈছোঁ। তেলখিনি এতিয়া ভালদৰে গৰম হ'লত ইয়াত 1 চামুচ পাঁচফোৰণ দিছোঁ আৰু 2 খিলা তেজপাত আৰু এটা ডাঙৰ চাইজৰ পিঁয়াজ। এতিয়া পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। এয়া পিঁয়াজখিনি অলপমান কালাৰ চেঞ্জ হোৱাৰ পিছত ইয়াতে ডাঙৰ চামুচৰ 2 চামুচ আদা নহৰু পেষ্ট দি লৈছোঁ আৰু আদা নহৰুখিনি কেঁচা গোন্ধটো যোৱালৈকে অলপমান সময়ৰ কাৰণে ভাজি ল'ম। গেছৰ ফ্লেমটো মিডিয়াম কৰি লৈছোঁ আৰু ইয়াত পিঁয়াজ আদা নহৰুখিনি ভজা হৈ গ'ল। এতিয়া মেৰিনেট কৰি থোৱা মাংসখিনি দি লৈছোঁ। এতিয়া ইয়াত দিছোঁ 1 চামুচ নিমখটো সোৱাদ অনুসৰি দি ল'ব আৰু পিচি থোৱা মছলাখিনি ইয়াত দি দিছোঁ। অলপমান মছলা মই থৈ দিছিলোঁ আৰু এতিয়া বাকী থকাখিনি ইয়াত দি লৈছোঁ। এইখিনি এতিয়া ভালদৰে লৰাই লৈছোঁ আৰু গেছৰ ফ্লেমটো হাই কৰি প্ৰায় 10 মিনিটমানৰ কাৰণে মাংসখিনি ভালদৰে ভাজি ল'ম। ঢাকনিখন লগাই দিছোঁ আৰু অলপমান সময়ৰ কাৰণে মাংসখিনি ভালদৰে ভাজি ল'ম। মাংসখিনি লৰাই অলপমান সময়ৰ কাৰণে ভালদৰে ভাজি ল'লোঁ। এতিয়া ইয়াত কোমোৰা দিছোঁ আৰু কোমোৰাখিনি দিও অকণমান সময়তে ভাজি ল'ম। কোমোৰা দি মাংসখিনি অলপমান ভজাৰ পিছত ইয়াত এতিয়া 2টা আলু দি লৈছোঁ আৰু মাংসখিনি এতিয়া ভালদৰে ভাজি ল'ম। হাঁহৰ মাংস যিমানে ভজা যায় সিমানেই মাংসৰ টেষ্টটো ভাল হয়। কম জুইতে মই মাংসখিনি ভালদৰে ভাজি থাকিম। এয়া মাংসখিনি প্ৰায় ভজা হৈ গ'ল। এতিয়া ইয়াত দিছোঁ গৰম পানী আৰু পানীটো মই বেছি নিদিওঁ, অলপমান দিম। আপোনালোকে পানীটো নিজৰ জোখমতে দি ল'ব আৰু এইখিনি ভালদৰে এতিয়া মিক্স কৰি লৈছোঁ। মাংসখিনি প্ৰায় মই 1 ঘণ্টামানৰ কাৰণে ভাজি লৈছিলোঁ আৰু এইখিনি এতিয়া ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া গেছৰ ফ্লেমটো ল' কৰি প্ৰায় 15 মিনিটমানৰ কাৰণে আকৌ মাংসখিনি থৈ দিম। ইয়াত মই লং, ডালচেনি আৰু ইলাচি পিচি লৈছিলোঁ, সেইখিনি ইয়াত দি লৈছোঁ আৰু এইখিনি ভালদৰে এতিয়া মিক্স কৰি লৈছোঁ।
15 মিনিটৰ পিছত আমাৰ ইয়াৰ হাঁহৰ মাংস ৰেচিপিটো ৰেডি হৈ গ'ল। ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।